অফিসৰ পৰা কৈছে যে এইটো সিজনৰ বাবে আৰু সাহ লোকেলি বিক্ৰী কৰা নহয়। অফিসৰ পৰা কৈছে মানে কোনে কৈছে? লগেন বৰ্মন নে অনন্ত বৰা? আপুনি মোৰ কথা মতে কাম কৰিব নে তেওঁলোকৰ কথা? এটা সৰু অপাৰেশ্যনৰ পাছত আপুনি সুস্থ হৈ উঠিব, কিন্তু আপুনি নিজে এনেকুৱা কথা ভাবি মোৰ আশা মোৰ বিশ্বাস সকলোকে শেষ কৰি পেলাইছে। তাৰ একমাত্ৰ ল'ৰাটোৱে বাগানৰ বিষয়ে সকলো কথা জনাৰ আগতে এই বাগানৰ উত্তৰাধিকাৰী মই। মই হেমন্ত বৰবৰাই হ'ব লাগিব। তাৰ মানে খুলি যাওক দিনচিন। বাগানৰ মালিকে যদি তহঁতক দিব খুজিছে সেই মেনেজাৰটোৰ আপত্তি কিহৰ? মই কিন্তু কৈ দিছো দেই, পূজাৰ পিছত আমি বাগানলৈ গৈ আছো, আৰু তেতিয়া যদি সি তোক বিনা কাৰণত বকা বকি কৰে নহয় মই তাক কিন্তু কথাৰে ঠেকেচি পেলাম। এই ৰ, তই কেৱল যাৰ তাৰ লগত লাগু লাগু কৰি থাক। বাগানত চাকৰি মইহে কৰোঁ, তোৰ এইবোৰত সোমোৱাৰ দৰকাৰ নাই। দৰকাৰ নাই? তাৰ মানে সি তোক বিনা কাৰণত কথা শুনাই থাকিব আৰু মই কি মনে মনে চাই থাকিম? অঁ চাই থাকিবি, আৰু তই যদি কিবা কৰিব বিচাৰিলি বাৰু কৰিবি কি? কৰিম, ইমান দিনে তহঁতৰ মাজৰ কোনোবাই যিটো কৰিব লাগিছিল। জানাইতো কোনোবাই যদি মুখৰ কথা নুবুজে তেওঁক পাগলি। কি হ'ল পাগলি বুলি চাগে ভনীয়েকে ক'লি, পিছে কি ভুল কৰিলে নহয়? তাইৰ কথা আৰু তোক নতুনকৈ কি ক'ম হা? এতিয়া ক, ক'ৰবাত কিবা প্ৰগ্ৰেম আছে? নাই, মই তহঁতক নিমন্ত্ৰণ কৰিবলৈহে আহিছোঁ। আমাক নিমন্ত্ৰণ মানে? মানে পূজাৰ পাছততো তহঁত সেউজবাৰীলৈ যাবিগৈ, ভাবিছোঁ ভাত এখাজকে খাবলৈ মাতোঁ। ভাত খাবলৈ? তই দেখোন আমাক একেবাৰে বিদায় দিব ওলাইছো। নহয় অ, তোৰ সমস্যাটো বুজিছোঁ, তথাপিও তাই গাঁওখনৰ পৰা যাবগৈ বুলি ভাবিলে দেখোন হুকে খুন্দা মাৰি ধৰে। পিতাম্বৰ, মানুহে মোক ঢোলৰ ৰজা বুলি কয়, কিন্তু মই জানো জোনালীয়ে মোৰ ঢোলৰ চাপত নচাৰ বাবেহে এই পিতাম্বৰ ওজাৰ নাম যশ। তাই মোৰ ভতিজীৰ লগৰ, তাইৰ বিহু নাচক বহুত শ্ৰদ্ধা কৰোঁ ৰবীন। বৰ্মনে হিচাপ কৰি লিষ্ট এখন কৰি দিছেনে? দিছে, নিজৰ নামটো এক নম্বৰতে লিখি দিছে। লিখি দিয়া নাই, আজি বহু বছৰৰ পৰা তেনেকৈয়ে চলি আহিছে। নগেন বৰ্মন তেতিয়াৰ পৰা মোৰ লগত আছে যেতিয়া সেউজবাৰীৰ চাহগছ নাছিল, আছিল হাবি জংঘল। আমি হিচাপটো চাওঁ নেকি? 11% বোনাছৰ হিচাপত আমাক প্ৰায় 6.5 লাখমান টকা লাগিব। তেতিয়াহ'লে মই আন্দাজতে যিটো হিচাপ উলিয়াইছিলোঁ সেয়া ঠিকেই আছে। ইয়াত 6,40,000 টকা আছে। প্ৰথমতে লেবাৰৰ লিষ্টখন চোৱা, টোটেলটো কিমান ধৰিছোঁ? 3,88,000। তাৰ পৰা 4,00,000 টকা লোৱাচোন। বাকী 12,000 টকাটো কি কৰিম? সেইটো পাছত মিলিব। নেক্সট, বাবু ষ্টাফো আছে। এক মিনিট ৰবা,
मैं जो बस हिसाब तो लैं डिफारेस तो आमे गम पाई जा हेलो नील मैं आसो और कौन रकम तय कसुन पागल से किस पाई तुले क्य आई मात्र दस हजार देना दस हजार कल तुम मैं दुहजार टका दी आज दस हजार टका कम कत पा अरे तुर सन्मुख थका ये कि ठीक আছে বাৰু দুদিন থাকিব খুজিছ থাক কিন্তু দুদিন মানে দুদিনেই দেই অহ হয় নেকি বৰ ভাল কথা মোৰ ডক্টৰ বৰুৱাক লগ পাবৰ বৰ মন গৈ আছে অহ এয়া ওচৰতে আছে ৰ দিছো লা নীল ঠিক আছে নিদিও তো মই কি তাৰ মানে বিকাৰ টাইম বৰবাদ কৰিলো अच्छा मेनेजर बाबू यार पुलिस थाना लो किमान टाइम लगे आधा घंटा तो ठीक इस्माइल इस्माइल दुख मैं टका निदिया के आसो हाँ टका मालिकर पूरा हिसाब आसे माने बात देना रे तुर टका खाक लगे किंतु शामिल ही चुप थकार की दाम निदिबी अरे पिसोत हिसाब मिलाई दिबी बस जा अरे जाना जाना अरे भरपक देना তার মানে বর্মনে ঠিকই কইছিল মই গাখির খোয়া হাপ পুহিছো নহয় মানে স্যার চুপ এটাও কথা নকবা এই মানুহটো যেতিয়া তোমাৰ পৰা টকা নিবলৈ সাহস কৰিছে তুমি আসলে কি মোৰ আৰু বুজিবলে বাকী নাই মই এতিয়াই পুলিশত খবৰ দিম পুলিশত খবৰ নিদিব মিষ্টাৰ সলিয়া আপুনি তো বুজিছে মই ঠিক মানুহ নহয় মোক পুলিশত দিয়া আগতে মই হেমন্ত
অষ্টমীর দিনা গৈ দশমীর দিনা আহিম। কিন্তু হেৰি নহয়, দশমীর দিনা আমার ইয়ালৈ গুৱাহাটীৰ পৰা আলহী অহাৰ কথা। আলহী? অঁ, বৰ ডাঙৰ ডাক্তৰ বুইছ, আমাৰ এখেতৰ যে দিল্লীত চিকিৎসা হ'ব তেখেতে সব ঠিক কৰি দিছে। হলেও তই যা আৰু মই কিবা এটা কৰিম। এহ কি যে কয় আইদেউ, আপুনি আৰু কিটো কৰিব? আপুনি আলহীক ৰান্ধি বাঢ়িয়ে খুৱাব নে দেউতাকে চম্ভালিব? হ'ব দিয়ক, মই নৱমীৰ দিনা ৰাতিপুৱাই আহি যাম। দেউতাৰ উৎপাতখন দেখিছ, ন বাজিল এতিয়ালৈকে সেই কামতে লাগি আছে। যাচোন তই কগৈ, ভাত পানী খাই শুব লাগে নহয়। আইদেউ! অবশেষত আপুনি ভবাৰ দৰে কামটো হ'লগৈ। ভাবিলোঁ আপোনাক খবৰটো নিজেই দি যাওঁ। মই ভবাৰ দৰে বুলি কিয় কৈছে? আচলতে এইখন বাগানত এইটো কোনো নতুন কথাই নহয়। জানো বাৰু, ৰাতিপুৱা ছাৰৰ পৰা টকা পইচাখিনি চম্জি লৈ আপুনি বোনাছৰ কামটো কৰিব। কথাটো অৱশ্যে মই কোৱা নাই, আপোনাৰ ছাৰেই কৈছে। বৰ্মন বাবু, বৰ্মন বাবু! মানুষ, উৎসুক।
কিন্তু জেঠাই তাক এই কথা কেনেকৈ কম? বুঝিছো পাই, কিন্তু কবতো লাগিবই, দেউতাকটো ঢুকাইছে, তাক নকলে কেনেকৈ হ'ব? ঘরলে যাওগে বইছ, দেউতাক বিদায় দিব লাগিব তো। মইতো 5 বছৰৰ পৰা 8 বজালৈ তেখেতৰ লগতে আছিল। আৰু কি জানে ডক্টৰ, মই জইন কৰা দিন ধৰি তেখেতক ইমান ফুৰ্তিত থকা কোনোদিনেই দেখা নাছিলোঁ। মই আৰু নৰওঁ বিজিত, নীলক তুমি বুজাবা, বেচেৰা ল'ৰাটোৱে হয়তো এইটো চখ বৰ সহজভাৱে ল'ব নোৱাৰিব। নিচিনাকে কথা নকবি, দেবানন্দ চলিহাৰ মৃত্যু হ'ল কাৰণে ভাবিছ নেকি যে বাগানখন আমাৰ হাতলৈ অনাটো সহজ হৈ পৰিব? ল'ৰাটোতো এতিয়াও বাচ্চা হৈ আছে। নাই, তেওঁৰ বাবে মোৰ অকণ চিন্তা নাই, কিন্তু এই দুটা বৰ্মন আৰু অনন্ত বৰা, ইহঁত থকালৈকে যদি মই বেছিকৈ হাত নিদিওঁ মোৰ নিজৰে বিপদ। বড়